গুড মৰ্নিং বন্ধুসকলে য়ংষ্টাৰ পল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম। আজি মই কাম সম্পূৰ্ণ কৰিম আৰু এইখন ফাৰ্মত এতিয়া কাম মই লগাব লৈছোঁ। ৰাতিপুৱা টাইমৰ পৰা আপোনালোকে দেখা পাইছে। এইখনত কমপ্লিট কৰাৰ পিছত মই চাঙৰ ফাৰ্মখনত কমপ্লিট কৰিমগৈ। ইফালে চাং ফাৰ্মখন আছে আৰু এইখন গ্ৰাউণ্ড লেভেলত আপোনালোকে দেখা পাইছে। এতিয়া কাম মই ষ্টাৰ্টিং কৰিব লৈছোঁ। ৰাতিপুৱাৰ পৰা এতিয়া 7টা বজাৰ পৰা মই কাম এতিয়া ষ্টাৰ্টিং কৰিম। আজি সম্পূৰ্ণৰূপে গোটেই ছেটটো আপোনাৰ ইনষ্টলেশ্যন মই কমপ্লিট কৰিহে দিম আজি। তাৰমানে পানী ভৰাই একদম প্ৰত্যেকটো নিপুজ চেক কৰি দিম, প্ৰেছাৰ কণ্ট্ৰলৰ চাই দিম আৰু ৱাটাৰ টেংকৰ কামটো যোৱাকালিয়ে হৈ গ'ল। আপোনালোকে দেখা পাইছে। আপোনাৰ এই গ্ৰাউণ্ড লেভেলত থকা এইখনত লগোৱা হৈছে ৱাটাৰ টেংক কেইটা, সেইটো আপোনালোকক কৈ দিছোঁ। ইয়াত 200 লিটাৰ এটা লগোৱা হৈছে আৰু 300 লিটাৰ ইয়াত 5টা লগোৱা হৈছে। ইয়াত আপোনাৰ 1500 লিটাৰ আপোনাৰ হৈ গ'ল। যোনটো 300 লিটাৰ টেংকি তাত 1500 লিটাৰ হ'ল আৰু এইফালে আপোনাৰ 200 লিটাৰ এটা। ক'ব গ'লে আপোনাৰ 1700 লিটাৰ পানী ইয়াত ষ্টক থাকিব এইখন ফাৰ্মত। আপোনালোকে দেখা পাইছে ইয়াত 200 লিটাৰটো দিয়া হৈছে পোৱালি অৱস্থাত গৰম পানী ইউজ কৰিবৰ কাৰণতে আৰু মেডিচিন ইউজ কৰিবৰ কাৰণতে দিয়া হৈছে। বাকীকেইটা ষ্টক থাকিব। আপোনালোকক মই সম্পূৰ্ণ ছেটটো ইনষ্টলেশ্যন কৰা হোৱাৰ পিছতো আপোনালোকক দেখাম। আৰু দাদা ভাগৰ যোনটো আপোনাৰ ফেমিলি ইয়াত কাম কৰি আছে 12,000 কেপাচিটি এটা ছেটত, সেই ফেমিলিটোকো আজি আপোনালোকৰ আগত মই চিনাকি কৰাই দিম। বাহিৰত ফিল্টাৰ আছে, আপোনালোকে দেখা পাইছে। ফিল্টাৰৰ পৰা মটৰে পানীটো টানিছে, এইটো ডাইৰেক্ট আকৌ টেংকিত উঠিছেগৈ। ইয়াত পানীটো ষ্টক কৰা হয়, ফিল্টাৰৰ পৰা কানেকশ্যন লগাই থোৱা আছে টেংকিলৈ। ইয়াত টেংকিটো ষ্টক হয়, আপোনালোকে দেখা পাইছে। ফিল্টাৰত পানী ষ্টক হৈ আছে। ইয়াৰ পৰা ডাইৰেক্ট মটৰে ঠেলিছে। এইটো 1 হৰ্চ পাৱাৰ মটৰ হয়। দীঘল পাইপডাল লগাই ল'ব, নহ'লে ভিতৰতে পৰিব। পাইপডাল দীঘল কৰিলে এতিয়া নপৰে। যিটো প্লাছ আউট মাৰিব, যিটো পানী সেইটো বাহিৰত যাবগৈ। সম্পূৰ্ণৰূপে গোটেই ছেটটো ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল। আপোনালোকে দেখা পাইছে চব বস্তু এতিয়া ফিটিং কৰি হৈ গ'ল। এতিয়া মই পানী ভৰাই পেলাই এতিয়া টেষ্ট কৰিম গোটেই বস্তুবিলাক। প্ৰেছাৰ ভেল্ভ এতিয়া টেষ্ট কৰিম, নিপুলবিলাক চেক কৰিম। কাৰেণ্টটো গ'লগৈ নি? সেইটোৱে প্ৰব্লেম। কাৰেণ্টৰ প্ৰব্লেমৰ কাৰণতে ইয়াত চিলটেক্স বেছি লগাবলগীয়া হৈছে। আপোনাৰ 1700 লিটাৰ কেপাচিটি দিছোঁ। ইলেক্ট্ৰিচিটিৰ ওপৰত নিৰ্ভৰ কৰিব নোৱাৰি। আপোনাৰ ষ্টক থাকিলে তেতিয়া প্ৰব্লেম নাই। ইয়াত আপোনালোকে দেখা পাইছে কিমানকেইটা টেংকি লগোৱা হৈছে। 300 লিটাৰ আপোনাৰ 5টা টেংকি দিয়া হৈছে, 200 লিটাৰ এটা দিয়া হৈছে। গোটেই ছিষ্টেমটোৰ ওপৰত আপোনালোকে দেখা পাইছে। বাৰ্কেট এটা দিছোঁ আপোনাৰ টেংকি ৱাছ মাৰিবৰ কাৰণে। টেংকি ৱাছ মাৰি পেলাই যিটো লেতেৰা পানী ওলাব বাৰ্কেটত পেলাই দিয়াৰ লগে লগে বাহিৰত ওলাই গুচি যাবগৈ পানীটো। পানীটো ভৰাই পেলাই সম্পূৰ্ণৰূপে গোটেইবিলাক নিপুল মই চেক কৰি দিলোঁ। নিপুলৰ কোনো এতিয়া মোৰ প্ৰব্লেম পোৱা নাই। আৰু ৰেগুলেটৰটো মই চাই দিলোঁ। ৰেগুলেটৰবিলাক চব কণ্ট্ৰল আপোনাৰ কৰি থাকিব লাগিব ভালদৰে। আপোনালোকক দেখাই দিছোঁ এতিয়া ৰেগুলেটৰ প্ৰেছাৰটো মেইনটেনেঞ্চ কৰি থোৱা আছে। ইয়াৰ ভিতৰত এটা বল থাকে, বলটো যিমানটো প্ৰেছাৰ দি থৈছোঁ সিমানটো আপোনাৰ প্ৰেছাৰত বলটো ৰৈ আছে। মই ভালদৰে আপোনালোকক দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে ভিতৰত ৰঙাকৈ এটা বল আছে। এই বলটো আপ এণ্ড ডাউন মাৰি আছে, আপোনালোকে দেখা পাইছে। মুৰ্গীয়ে যেতিয়া পানী খায় তেতিয়া আপ এণ্ড ডাউন মাৰি থাকে। এতিয়া আপোনাৰ হিলাই দিয়াৰ কাৰণত অলপ আপ এণ্ড ডাউন হৈছে। এতিয়া প্ৰেছাৰটো মিলাই থোৱাৰ কাৰণত ইমানটোতে আছে, আপোনালোকে দেখা পাইছে। আৰু 0 ডেজৰ 6টো হ'লে প্ৰেছাৰটো তলৰ ফালৰ পৰা আপোনাৰ 2 ইঞ্চিমান প্ৰেছাৰ দিব লাগিব। প্ৰেছাৰটো কমাই দিব লাগিব। প্ৰেছাৰটো কণ্ট্ৰল কৰিলে ছাফিচিয়েণ্ট পানীটো পাব। আৰু 0 ডেজত প্ৰেছাৰটো আপোনাৰ 2 ইঞ্চি ৰাখিব লাগিব। তাৰপিছত আপোনাৰ প্ৰেছাৰটো বঢ়াই গৈ থাকিব লাগিব। প্ৰেছাৰ কণ্ট্ৰলৰ মেইন কামটো হ'ল আপোনাৰ 0 ডেজৰ যোনটো 6 তাৰ এনাৰ্জিটো আপোনাৰ কম থাকে ঠোঁটত। তেতিয়া আপোনাৰ প্ৰেছাৰটো কম দিলেহে নিপুলত পানীটো ছাফিচিয়েণ্ট পানী পাব। টেংকিটো ৰখা হৈছে 8 ফুট হাইটত। 8 ফুটৰ গোটেই প্ৰেছাৰটো আহি যাব যদি প্ৰেছাৰটো কণ্ট্ৰল কৰা নাযাব। এতিয়া প্ৰেছাৰটো কণ্ট্ৰল কৰিলে ছাফিচিয়েণ্ট কোৱালিটিৰ পানী পাব। যিটো পানী আপোনাৰ ইনটেক কৰিব লাগে সিমানটো পানী আপোনাৰ ইনটেক কৰিব 6টোৱে। প্ৰত্যেকটো লাইনতে প্ৰেছাৰ কণ্ট্ৰলাৰ লগোৱা আছে, আপোনালোকে দেখা পাইছে। লাষ্টত আপোনাৰ এয়াৰ পাইপ লগোৱা আছে, তাতো আপোনাৰ এয়াৰটো ওলাই যাব কাৰণতে ইয়াতো এয়াৰ পাইপ লগাই থোৱা আছে। এয়াৰটো ওলাই গুচি যায়, পাইপৰ ভিতৰত কোনো এয়াৰ নহয়। নিপুল ড্ৰিংকাৰ ছিষ্টেমৰ এইটো এণ্ড অংশ হয়, আপোনালোকক দেখাই দিছোঁ। এণ্ড অংশটোত আপোনাৰ এয়াৰ পাইপটো থাকে, আপোনালোকে দেখা পাইছে। ইয়াতো এয়াৰটো ওলাই গুচি যায়, ওপৰত এটা পিং আছে। আৰু তাত যিমানটো প্ৰেছাৰ দি থৈছোঁ প্ৰেছাৰ কণ্ট্ৰলত, ইয়াতো সিমানটো প্ৰেছাৰে আছে। আপোনালোকক মই দেখাই দিছোঁ। ইয়াৰ ভিতৰত এটা বল আছে, আপোনালোকে দেখা পাইছে। ৰঙাকৈ এটা বল আছে ধৰক, বলটো আপোনালোকক দেখাই দিছোঁ। অলপ পাইপটো মানে কালাৰটো অলপ ৰং আহি গৈছে সেইকাৰণে ভালদৰে দেখা পোৱা নাই। তাত যিমান প্ৰেছাৰ দি থৈছোঁ ইয়াতো সিমানতে প্ৰেছাৰ আছে, আপোনালোকে দেখা পাইছে। আৰু এতিয়া দাদাক মই সুধিম, যিজনে কেছ পদ্ধতি চাং ফাৰ্মত নিপুল ড্ৰিংকাৰ ইনষ্টলেশ্যন কৰালে, ইনষ্টলেশ্যন কৰাইছে ক'ব গ'লে। তেখেতে 2017 চনৰ পৰা চলাই আছে, কিবা প্ৰব্লেম পাইছেনে মই এতিয়া সুধিম। এতিয়া এই ছেটটো গোটেই মই চাপ্লাই দিছিলোঁ, দি পেলাই দাদাক মই ইনষ্টলেশ্যন কৰি দিছিলোঁ। আপুনি এই ছেটটো এতিয়া কিবা প্ৰব্লেম পাইছেনে? 2017 চনৰ পৰা যে চলাই আছে। নাই নাই নাই, প্ৰব্লেম একো নাই। প্ৰব্লেম পোৱা নাই? ইয়াত প্লাছ পইণ্ট আছে। প্লাছ পইণ্ট কি আছে অলপ ক'ব ভিউসকলক। প্লাছ পইণ্ট বিশেষকৈ ফ্ৰেছ পানী খাব পাৰে ইয়াত। আৰু কি হয়, আউট স্পেচটো বহুত পায়, স্পেচ পায়। আৰু তুমি যেনেকৈ খুৱাব পৰা মেডিচিন তেনেকৈ খুৱাব পাৰি। আৰু লাষ্ট টাইমত মইতো থাৰ্ডটো ভেকচিনো খুৱাই দিওঁ ইয়াতে। ভেকচিনো আপুনি নিপুল ড্ৰিংকাৰ ছিষ্টেমতে কৰে? খুৱাই দিওঁ লাষ্টটো আপোনাৰ।
আৰু ইয়াত মানে স্পেচটো পাই মানে তলত বাৰটো থাকিব পাৰে ইয়াত কোনো ইয়াত জেগা নলয় অটো ডিংকা ইউজ কৰিব হ'লে মেনুৱেল ডিংকা ইউজ কৰিব হ'লে স্কোৱাৰটো খাই পেলাই মানে 2-3টা বাৰ থাকিব পাৰে স্পেচটো লৈ লয় অটো ডিংকা হওক বা মেনুৱেল ডিংকা স্পেচটো নলয় আৰু 24 ঘণ্টাই পানী খাব পাব 24 ঘণ্টাই পানী পাই থাকে নন ষ্টপ পানী পায় ইয়াত আপোনালোকে শুনা পাইছে নন ষ্টপ ইয়াত পানী পায় আৰু নিপুলৰ কিবা প্ৰব্লেম পাইছে নে 2017 চনৰ পৰা যে আপুনি চলাই আছে যে 17 পৰা চলাই আছো নাই একো প্ৰব্লেম নাই পোৱা ৰেগুলেটৰ কিবা প্ৰব্লেম পাইছে নাই ৰেগুলেটৰ একো প্ৰব্লেম নাই এইটো ইউজত ভালিছটো ভালকে কৰিব লাগে পাছটো মাৰি থাকিব লাগে ডেইলি ভালেই বহুত ভাল বস্তু এইটো বহুত ভাল বস্তু মানে ক'ব গ'লে মানে আটাইতকৈ লেটেষ্ট টেকন'লজি এইটো হয় মোৰ মানে কি হয় 10,000 পোৱালি লোৱা দুটাই চম্ভালে মানে অকল দানা দিয়া কামটো থাকে আৰু অকল দানাটো পানীটো আৰু মটৰে উঠে পানীটো মটৰে ইয়াৰ ওপৰত উঠাই দিয়ে চিলেক্সৰ ওপৰত তাৰমানে দানাটো দিলত হৈ যায় আৰু ৰেগিংটো থাকে মানে ইমানে কাম থাকে এতিয়া ৰেগিংটো আপোনাৰ নাথাকে এতিয়া কাম ক'ব গ'লে অকল দানা দিয়াতহে থাকিব চাং ফাৰ্ম কৰিলে এতিয়া অকল দানাটো দিলতে হৈ গ'ল মানে ৰেগিংটো কৰিব নালাগে তলত আপুনি পাল পাৰিব নেকি মই প্ৰথমতে মাজতো ফলিয়ে দিম তাৰপিছত পাল পাৰিম তাৰপিছত আপুনি পাল দিব পালত মানে ডপিংটো পৰিব আপুনি কেইদিনৰ মূৰে মূৰে চাফা কৰি থাকিব এইটো মইতো ডেইলি কৰিম বুলি ভাবিছোঁ ডেইলি চাফা কৰি থাকিব তেতিয়া এমনিয়া গেছটো ফাৰ্মখনত নহয় জানো আৰু এমনিয়া গেছটো হৈ গ'লে বাৰটোত প্ৰব্লেম আহি যায় SID আৰু CID আহি যায় নহয় জানো এই প্ৰব্লেমবিলাক নাহে ডেইলি চাফা কৰি থাকিলে আৰু দাদা মুখৰে শুনিলে দাদাই 2017 চনৰ পৰা নিপুল ডিংকাৰতে তেখেতে ফাৰ্ম কৰি আছে ভাল ৰিজাল্ট পাই আছে আপুনি আপুনি প্ৰফিট কিমানলৈকে পাইছে হাইচ 2,70,000 টকালৈকে লাভ পাইছে কিমান বাৰটোত পাইছে আপুনি মোৰ 8,500 আছিল 8,500 বাৰটোত 2,70,000 টকা আপুনি প্ৰফিট পাইছে আৰু আপোনাক ক'ব গ'লে ইনকামটো ইয়াত ধৰিব গ'লে এভাৰেজ ইনকামটো আপোনাৰ মান্থলি কিমানমান থাকে এভাৰেজটো মান্থলি বুলি ক'লে থাকে 1 লাখৰ ওপৰত থাকে মানে মান্থলি মানে 1 লাখ টকা ওপৰত আপোনাৰ ইনকাম থাকে ক'ব গ'লে মানে এটা ভাল ব্যৱসায় ক'ব গ'লে নহয় জানো ভালকৈ মেইনটেনেঞ্চ কৰিলে এটা ভাল ব্যৱসায় আৰু তাৰ লগতে আপুনি কেইটা ফেমিলি চলাই আছে ফাৰ্মৰ লগতে মোৰ লগত 3টা ফেমিলি জড়িত 3টা ফেমিলি এই পল্ট্ৰি ফাৰ্মৰ লগত জড়িত হৈ আছে আপোনাৰ এতিয়া 4টা ফেমিলি চলাই আছে আপুনি 12,000 পোৱালি ভৰাই এইকেইটা ছেটত এতিয়া পোৱালিটো আপোনালোকে কমকৈ ল'বলৈ ধৰিলে এতিয়া প্ৰায় এতিয়া কিমানমান এইবুলি কিমান পোৱালি ল'ম বুলি ভাবিছে মই 10,000 ল'ম 10,000 পোৱালি ল'ব এইবুলি আৰু এইবুলি আপুনি 10,000 ল'ব আৰু প্ৰথমতে পোৱালিটো ক'ত ৰাখিব আপুনি প্ৰথমতে তাত ৰাখিব তাৰপিছত ইয়ালৈ আনিব হয় 12 দিনৰ পিছত ইয়ালৈ লৈ আনিব ব্ৰুডিংটো মানে এতিয়া মাটিত কৰিব প্ৰথমতে ইখন ফাৰ্মত মই নেদেখাওঁগৈ ইখনতো নিপুল চব মই চেক কৰি দিলোঁ ৰেগুলেটাৰ চেক কৰিলোঁ কোনো প্ৰব্লেম নাই এটা নিপুলৰ লিকেজ নাই আপোনালোকে দেখা পাইছে এইবোৰ লিক হোৱাহেঁতেন আপোনাৰ টুপটুপকৈ পানী পৰি থাকিলেহেঁতেন এটাও নিপুল আপোনাৰ লিকছ নাই মই আপোনালোকক এতিয়া নিপুল এটাত লগাই পেলাই দেখাই দিছোঁ লগাৰ লগে পানী ওলাব আপোনালোকে দেখা পাইছে পানী ওলাইছে কোনো লিকেজৰ প্ৰব্লেম নাই ঠোঁট লগালেহে পানী ওলাব কিছুমান নিপুল থাকে আপোনাৰ অট'মেটিক পানী টুপটুপকৈ গৈ থাকে সেই নিপুলবোৰ আপোনাৰ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে যদি বেয়া কোৱালিটিৰ নিপুল হ'ব নহয় টুপটুপকৈ পানী পৰি থাকিব সেইটোৱে প্ৰব্লেম আপুনি গুৱাহাটীৰ পৰা নিপুল আনিম বুলি কৈছিলে কিয় নল'লে প্ৰথম গৈছিলোঁ গুৱাহাটীত গৈ চালোগৈ নিপুলখিনি হ'ল ইণ্ডিয়ান নিপুল আৰু তোমাৰ এইটো নিপুল নহয় তোমাৰ কি হয় পাইপটো আছিলে ৰাউণ্ড পাইপৰ ছেটিং পাইপটো নহয় স্কোৱাৰ পাইপৰ ছেটিং হয় নাহে আৰু ৰেগুলেটৰ যিটো যেনেকুৱা চিষ্টেম দেখালে চিষ্টেম নাই মানে তেনেকুৱা চিষ্টেম নোৱাৰিব মানে হেৰি কৰিব তাৰমানে ক'ব এইটো হ'ল জাপানিজ টেকন'লজি হয় এইটো জাপানৰ টেকন'লজি হয় এইটো আপোনালোকে দেখা পাইছে এইটো বাহিৰৰ পৰা গোটেই বস্তুবিলাক আহে এইটো জাপানিজ টেকন'লজি বস্তু হয় আৰু দাদাই যেতিয়া ইনষ্টলেশ্যন কৰিছিলে তেতিয়া দাদাই প্ৰথম অৱস্থাততো ভয় খাইছিলে নহয় জানো প্ৰথমটো মোক কোম্পানীও ভয় খোৱালে ভয় খাইছে নাখাব আপুনি মেনুৱেল ডিংকাৰ লগত নাই বোলো মই গোটেইখিনি চাই চিতিয়ে কৰিছোঁ জিঅ' ডিচবাইল মই ইউজ কৰিম পোৱালি দিলে দিব নিদিলে নাই প্ৰথম তেনেকেই ডিমাণ্ডতে সেইটোতে কৰি আছোঁ বৰ্তমান এতিয়ালৈকে তেনেকেই চলি আছে এতিয়ালৈকে ৰিজাল্ট ভালেই পাই আছে কোনো এতিয়ালৈকে কোম্পানীয়ে কমপ্লেইন দিয়া নকৰা হ'ল যেতিয়া ৰিজাল্ট দিবলৈ ধৰিলে কোম্পানীয়ে কমপ্লেইন ক'ত কৰিব পাৰিব নহয় জানো ৰিজাল্টটোৱে মেইন কথা ধুনীয়া ইয়াত মানে জিঅ' ডেজৰ পৰা মানে আৰাম হৈ যায় পানী দিব নালাগে আৰু একদম আৰাম তুমি এতিয়া ঠাণ্ডা দিনত মই কুহুমীয়া পানী খুৱাওঁ কুহুমীয়া পানী খুৱাব ঠাণ্ডা দিনত একদম হিটাৰ বহাই লওঁ আৰু মই কি হয় 3 ঘণ্টা মূৰে মূৰে কুহুমীয়া পানী দি থাকোঁ 3 ঘণ্টাৰ মূৰে মূৰে দাদাই কুহুমীয়া পানী খুৱাই থাকে আপোনালোকে গম পাইছে মানে পানীটো ইয়াত মানে পটককৈ চেঞ্জ কৰিব পাৰি নহয় জানো পটককৈ পাৰি বোলে পানী ঠাণ্ডা হৈ গৈছে মই উলিয়াই দিছোঁ ফ্লাছ মাৰি দিছোঁ আকৌ গৰম পানী ভৰাই দিছোঁ আকৌ গৰম পানী পটককৈ চেঞ্জ কৰিব সেইটো সুবিধা আছে ইয়াত আৰু ইয়াত মেডিচিনবিলাকো হট ব্যৱহাৰ হয় একদম ধুনীয়া গোটেই একদম মানে টোটেলি মানে চুচি খুৱাব পাৰি চুচি পেলাই খুৱাব পাৰি হয় মানে ইয়াত মেডিচিনবিলাক মানে যিবিলাক ইউজ কৰিব দামী মেডিচিন তাৰমানে পানীটো ৱেষ্ট কৰিব নোৱাৰে যে পেলাব নোৱাৰে যে সেইকাৰণে গোটেই মেডিচিনবিলাক আপোনাৰ মুৰ্গীটো খাব পাৰে মানে সম পৰিমাণে খাব পাৰে চববিলাক গোটেইবিলাক বাৰতে মানে পায় পানীটো ভালকৈ সেইটো আপোনাৰ প্লাছ পইণ্ট আছে ইয়াত ক'ব গ'লে বহুত প্লাছ পইণ্ট আছে ক'ব গ'লে স্পেচটো পায় ইয়াত মেডিচিনটো হট ব্যৱহাৰ হয় আৰু জিঅ' ডেজটো লিফটিং আপোনাৰ পৰিশ্ৰমটো কমি যায় 2টা ছেট 300 ফুট দীঘল আপোনালোকে দেখা পাইছে 2জন ল'ৰাই চম্ভালি থাকে আৰু এতিয়া দাদা যোনটো ফেমিলি
ফাৰ্মখন মেনেজমেণ্ট কৰে সেই ল'ৰাকেইজনকো আপোনালোকৰ আগত মই চিনাকি কৰি দিম আজি। আপোনালোকক আৰু এটা বস্তু দেখাই দিছোঁ, যোনটো হেক্সা জালি ইউজ কৰিছে সেই হেক্সা জালিটো কেনেকুৱা ইউজ কৰিছে আপোনালোকক দেখাই দিছোঁ। হেক্সা জালিটো কেনেকুৱা হেক্সা জালি ইউজ কৰিছে আপুনি অলপ কৈ দিব। এইটো 9 অলৰ হয়, 9 অলৰ হেক্সা জালি হয়। এইটো লাষ্টিংটো আছে, লাষ্টিংটো কিমান বছৰ আছে? এইটো 12 বছৰ প্লাছ আছে, 12 বছৰ প্লাছ লাষ্টিং কৰিব। লাষ্টিংটো আছে। কি কোম্পানীৰ হেক্সা জালি এইটো? প্ৰগতি পলিকিং হেক্সা জালি ইউজ কৰিছে। আৰু ইয়াৰ থিকনেছটো বেছি নি শকতটো? নাই, বহুত বেছি। ইয়াৰ বেলেগৰ লগত কম্পেয়াৰ কৰিব নোৱাৰা। এইটো মানে তোমাৰ এই মানে কি হয়, মই আজিৰ পৰা 4 বছৰ আগত ইউজ কৰিছিলোঁ। মই বুডিঙৰ কাৰণে আগতে ব্যৱহাৰ কৰিছিলোঁ। এতিয়াও আছে, এতিয়াও তোমাৰ ক'ব নোৱাৰা পুৰণা বুলি, নতুনৰ নিচিনা হৈ আছে। 4 বছৰ হৈ গ'ল, নতুনৰ নিচিনা। খালি ৰ'দেহে তোমাৰ অকণমান প্ৰব্লেম দিব পাৰে, কিন্তু চাঙত একো প্ৰব্লেম নহয়। একো প্ৰব্লেম নহয়। আৰু চাঙত যে আপুনি যে বান্ধোতে যে ব্যৱহাৰ কৰিছে, কি ৰছী ব্যৱহাৰ কৰিছে অলপ দেখাই দিব। মই এলিমেণ্ট এটা ব্যৱহাৰ কৰা নাই, মই এইটো তোমাৰ কি হয়, এইটো 9 অলৰ ব্যৱহাৰ কৰিছোঁ। এইটো মই তলত দেখাই দিছোঁ। এইটো তলত এইটো মোৰ গোটেইটো আছে, গোটেই 9 অলৰ আছে। 9 অলৰ খুটালৈকে, চাঙলৈকে, ছাললৈকে আৰু এই হেক্সা জালি বন্ধালৈকে চব 9 অলৰ ইউজ কৰিছে। 9 অলৰ ইউজ কৰিছোঁ। তাৰমানে এইটো ব্ৰইলাৰ গুটো অলপ খাৰুৱা, মানে বেলেগ বস্তু ইউজ কৰিব হ'লে মানে ছিগি যাব, দিন নাযাব, নহয় জানো? এলিমেণ্ট আৰু ছিগি যাব। হয়, এইটো তোমাৰ বৰ ভাল বস্তু। এইটো ভালকৈ ওচৰৰ পৰা মই দেখাই দিছোঁ আপোনালোকক। এইটো দেখা পাইছে, গোটা নিচিনা, এইটো টানিলে ওলাই যাব। এইটো পিয়ৰ 9 অলৰ হয়, 9 অলৰ ৰছী। এইটো ইউজ কৰিছে দাদা। এতিয়া লাষ্টিংটো বেছি, হেক্সা জালিটো যিমান দিন লাষ্টিং কৰিব, ৰছীটো সিমান দিনে লাষ্টিং কৰিব, নহয় জানো? সমান দিনে লাষ্টিং কৰিব। আৰু আপোনালোকক দেখাই দিলোঁ, আপোনালোকে দেখাই পাইছে সম্পূৰ্ণৰূপে ফাৰ্মখন কেনেকুৱাকৈ বনাইছে। আপোনালোকে দেখাই পাইছে মাজৰ কেছটো 9.5 ফুট বহল আছে, আৰু ছাইডৰকেইটা বহল আছে 4 ফুট 4 ফুট। ইফালতো 4 ফুট আছে, এইটো 4 ফুট ৰাখিছে বহলটো, আৰু তলৰ পৰা ওপৰলৈ পূৰা 4 ফুট আছে। আৰু এইটো গেপটো 2.5 ফুট ৰাখিছে, মাটিৰ পৰা ওপৰলৈকে চাংখনলৈকে 2.5 ফুট গেপ আছে। ফাৰ্মৰ কামত সহায় কৰি দিয়া যোন দুজন আপোনাৰ যুৱক আছে, সেই যুৱক দুজনক আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ। তোমাৰ নামটো ক'বা। নমস্কাৰ, মোৰ নাম শ্ৰী ঋতুপন বৰা। ঋতুপন বৰা তোমাৰ নাম, আৰু তোমাৰ নামটো? নমস্কাৰ, নাম শ্ৰী ৰূপম বৰা। তোমাৰ নামটো ৰূপম বৰা। দাদাৰ লগত কিমান চনৰ পৰা কাম কৰি আছা? 2017 চনৰ পৰা। 2017 চনৰ পৰা। আৰু কাম কৰি কেনেকুৱা পাইছা দাদাৰ লগত? কাম কৰি ভালে পাইছোঁ, বেয়া পোৱা নাই। ভাল পাইছা। তাৰ চালাৰীটো ভাল চালাৰী এটাই দিয়ে তোমালোকক। আৰু বাংগালোৰত, কেৰেলাত গৈ লৈ পেলাই বহুতে কাম কৰেগৈ, কৰি লৈ পেলাই আপোনাৰ যিটো ইনকাম আনিব লাগে ঘৰলৈ, কিছুমানে পাৰে কিছুমানে নোৱাৰে, খৰচা বহুত হৈ যায়। বাহিৰত তেনেকৈ খৰচাও বেছি, আৰু ঘৰৰ ওচৰতে থাকি পেলাই কাম এটা কৰিবলৈ পাইছা, সেইটো এটা ভাল লাগিছে, নহয় জানো? তোমালোকৰ ভাল লাগিছে নে নাই লগা? ভাল লাগিছে কাম কৰি। এতিয়াতো তোমালোকৰ কাম বহুত কমি গ'ল। আগতেতো ৰেগিং কৰিবলগীয়া হৈছে, এতিয়া ৰেগিংটো কৰিব নালাগে। দাদাই বহুত কণ তোমালোকক ডেভেলপ কৰি দিছে, চাং ফাৰ্ম কৰি দিছে। এতিয়া তোমালোকে মানে দানাটো দিলেই হৈ গ'ল, পানীটো জিঅ' টেষ্টটো লিফ্টিং তোমালোকেতো দিবই নালাগে, নিপল টিংকাৰ চিষ্টেম কৰি দিছে। সেইটো তোমালোকৰ ফেচিলিটি কৰি দিছে, অলপ সুবিধা কৰি দিছে। আৰু ভৱিষ্যতলৈ দাদাই আৰু বেলেগ প্ৰজেক্ট লোৱা মানে চিন্তা আছে, নহয় জানো? অলপ ডাঙৰকৈ কৰা প্ৰজেক্টৰ চিন্তা আছে। তেতিয়াতো দাদাই সম্পূৰ্ণ মানে অট'মেটিক কৰিব চব ছুইচত। আপোনাৰ দাদাই ক'ব গ'লে সদায় ডেভেলপ কৰি গৈয়ে আছে। আপোনালোকে দেখা পাইছে, প্ৰথমতে মাটিত কৰিলে, এতিয়া চাং কৰিলে। প্ৰথম অৱস্থাত আপুনি যেতিয়া ফাৰ্ম কৰিছিলে, কিমান চনত আপুনি ষ্টাৰ্টিং কৰিছিলে পল্ট্ৰি বিজনেছত আহিছিলে? মই 11 চনত। 2011 চনত আহিছে। 2011 চনৰ পৰা কৰিছোঁ। 2011 চনৰ পৰা দাদাই পল্ট্ৰি ফাৰ্মিং কৰিছে, পল্ট্ৰি বিজনেছত আহিছে। আৰু মই আহিছোঁ 2014 চনৰ পৰা। মোৰ ক'ব গ'লে 9 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ আছে, আৰু দাদা ভাগৰ মোতকৈ আপোনাৰ ক'ব গ'লে ছিনিয়ৰ দাদা, আগৰ পৰা কৰিছে। দাদাৰো বহুত অভিজ্ঞতা আছে, আৰু প্ৰেক্টিকেল অভিজ্ঞতা এইবিলাক আপোনালোকৰ আগত মই শ্বেয়াৰ কৰি আছোঁ, যোনবিলাক অভিজ্ঞতা। আৰু এতিয়া যে বুডিং যে কৰিব, বুডিং কৰা অৱস্থাত এতিয়া গেছ বৰ্ডাৰ ইউজ কৰিব নে আপুনি ইলেক্ট্ৰিক বৰ্ডাৰ ইউজ কৰিব? দুইটাই থাকিব। গেছ বৰ্ডাৰ, ইলেক্ট্ৰিক বৰ্ডাৰ দুটা থাকিব। 200 থাকিব। 200 পাৱাৰ বাল্ব থাকিব। 6 টু বুডিং অৱস্থাত প্ৰথম দিনাখন টেম্পাৰেচাৰটো কিমান ৰাখে আপুনি? 30 পৰা 30 পৰা 32। 30 পৰা 32 ৰাখে। তেতিয়া মানে ভালদৰে পোৱালিটো আপোনাৰ কমফৰ্টেবল ফিল কৰে ন? পোৱালিখিনিয়ে ধুনীয়াকৈ দানা খায়, পানী ইনটেক কৰে। ধুনীয়াকৈ আপোনাৰ ইনটেক কৰে, পানী ইনটেক কৰে, আপোনাৰ দানাটো ইনটেক কৰে, ভালদৰে পোৱালিটো থুপ নলয়, নহয় জানো? 30 পৰা 32 টেম্পাৰেচাৰ বনাই দিলক ন? আৰু ওপৰত চিলিং মাৰিব লাগিব, নহয় জানো? চিলিং মাৰিব লাগিব, সাইডটো থাকে। আপুনি ওপৰৰ চিলিংটো বস্তা পাল ইউজ কৰে, বস্তা পাল ইউজ কৰে, সাইডটো বস্তা পাল ইউজ কৰে। তাত টেম্পাৰেচাৰটো কি ভালকৈ বনায়? আৰু কি হয়, পিছত এছাইটিছৰ প্ৰব্লেম নাথাকে। এছাইটিছ প্ৰব্লেম নহয়, মানে এমোনিয়া গেছটো ইমানকৈ নহয়। এমোনিয়া গেছটো নহয়। আৰু মানে টিপাল ইউজ কৰিলে মানে এমোনিয়া গেছ মানে ব্লক হৈ যায়, মানে এমোনিয়া মানে এছাইটিছ প্ৰব্লেম আহে গৈছে, নহয় জানো? চান্স থাকে, মানে পেটৰ ভিতৰত পানী জমা হৈ পেলাই কিছুমান ডাঙৰ ডাঙৰ মুৰ্গী আপোনাৰ মৰি যায়, নহয় জানো? সেই প্ৰব্লেমটো হয়। তাৰমানে এছাইটিছ আপোনাৰ প্ৰব্লেমটো নাহিব হ'লে আপোনালোকে বস্তা পালটো ইউজ কৰিব, তেতিয়া এছাইটিছ প্ৰব্লেমটো বাৰ্ডটো কম হয়। আপোনালোকে যদি পালটো ইউজ কৰিব নহয়, পালটো ইউজ কৰিলে বুডিং কৰা অৱস্থা মানে ঘামি যায় পালটো, আপোনালোকে চাব ওপৰত আপোনাৰ পানীৰ নিচিনা হৈ যাব। তেতিয়া কি হয়, আপোনাৰ বাৰ্ডটো যেতিয়া ডাঙৰ হৈ যাব, 32 দিনৰ পিছতে প্ৰব্লেমটো ওলায়। যেতিয়া আপোনাৰ বডি ৱেইটটো ফাৰ্ষ্ট ল'ব,
তেতিয়া আপোনাৰ পেটৰ ভিতৰত পানী জমা হৈ পেলাই ডাঙৰ ডাঙৰ বাৰ্ডটোহে আপোনাৰ মৰিব, সেইটো এছাইটিছ প্ৰব্লেমত মৰে। সেই প্ৰব্লেমটো নহ'বৰ কাৰণে আপোনালোকে লিটাৰটো ভাল কৰি ৰাখিব আৰু এমনিয়া গেছটো বেছিকৈ যে ফাৰ্মখনত হৈছে আপোনালোকে নিজে অনুমান লগাব। বেছিকৈ এমনিয়া গেছটো হৈ গ'লে নাকত চেকচেককৈ ধৰিব আৰু পোৱালিবিলাকে কমফৰ্টেবল ফিল নকৰে। পোৱালিবিলাকৰ যিটো ফূৰ্তি থাকে ফূৰ্তিটো আপোনাৰ কমি যায়। আপোনালোকক কৈ দিছোঁ দানা ইনটেকটো কমি যাব, পানী ইনটেকটো কমি যাব, এই প্ৰব্লেমটো আহি যায় গেছটো বেছিকৈ ফাৰ্মত হ'লে। গেছটো আপোনালোকক কম হ'বৰ কাৰণে আপোনালোকে পাল মেনেজমেণ্টটো ভালকৈ কৰিব লাগিব। চবতছে পল্ট্ৰিৰ ইম্পৰ্টেণ্ট বস্তু পাল মেনেজমেণ্ট, নহয় জানো? পাল মেনেজমেণ্ট কৰিব পাৰিলে বহুত বেমাৰ আজাৰ নহয়। CRD এছাইটিছ এইবিলাক পাল মেনেজমেণ্ট কৰিব নোৱাৰা দুখতে লাগি যায়, নহয় জানো? বিশেষকৈ CRDটো লাগি যায়, এছাইটিছ আৰু ইকলাইটো পাই যায়, নহয় জানো? ঠাণ্ডা বেছি পালে ইকলাই ফৰ্ম আহি যায়। ঠাণ্ডা বেছিকৈ যদি পোৱালিটোৱে পাব সৰু অৱস্থাত, ইয়কটো নগলিব, পোৱালি মৰ্টেলিটি হ'ব, প্লাছ থোপ লৈ পেলাই, নহয় জানো? আৰু মানে এই CRD প্ৰব্লেমটো আহি যাব। প্ৰথম অৱস্থাত আপোনাৰ চাউণ্ড আহিব, CRD নিচিনা হ'ব অলপ। পিছলৈ কি হয়, সেই CRD প্ৰব্লেমটো গৈ লৈ ইকলাই ফৰ্মলৈ গুচি যায়গৈ। ইকলাই ফৰ্মলৈ গুচি গ'লে দানা ইনটেক কৰাটো কমি যাব, পানী ইনটেক কৰাটো কমি যাব, মৰ্টেলিটি বাঢ়িব আৰু যিটো বডি ৱেইট পাব লাগে সেই বডি ৱেইটটো পোৱা নাযায়, নহয় জানো? ড্ৰেগনটো আপোনাৰ কমি যায় বহুত কম ইকলাই লাগি গ'লে। আৰু ইকলাই হ'লে আপোনালোকে এটা মেডিচিন ইউজ কৰিব পাৰে, আপোনালোকক মই কৈ দিছোঁ। সেইটো আপোনালোকে ইকলাই হ'লে ইউজ কৰিব, সেইটো কিমান লিটাৰ পানীত কিমানকৈ ইউজ কৰিব সেইটো কৈ দিছোঁ। পাৰ্মক্লক্স ভেট বুলি আছে, সেই মেডিচিনটো আপোনালোকে ইউজ কৰিব। সেই মেডিচিনটো আপোনালোকে সৰু 6ত আপোনালোকে ইউজ কৰিব হ'লে 1 গ্ৰাম 2 লিটাৰ পানীত ইউজ কৰিব, আৰু 20 দিনৰ ওপৰৰ বাদ হ'লে আপোনাৰ 1 গ্ৰাম 1 লিটাৰকৈ ইউজ কৰিব। পাৰ্মক্লক্স ভেট এইটোৱে ভাল কাম কৰে, ইকলাই আপোনাৰ প্ৰব্লেমটো চল্ভ হৈ যায়। আগতে আছিলে কলিজ ভিটো আজিকালি বন্ধ কৰিলে, বন্ধ কৰিলে কি কাৰণে বেন কৰিলে কলিজ ভিটো? এইটো আজি হ'ল 1.5 বছৰ হৈছে। 1.5 বছৰ বা মানে 1.5 বছৰ আগত মানে বন্ধ কৰি দিলে কলিজ ভিটো, এতিয়া পোৱা নাযায় ন? আগতে বেষ্ট মেডিচিন আছিলে কলিজ ভি লগাই দিলে কোনো ইকলাই নাথাকে, চব ফালি চিলি শেষ কৰি পেলাই, নহয় জানো? CRDও কাম কৰে কলিজ ভিটোৱে। ড্ৰেগনটো আহে, মুৰ্গী বডি ৱেইটো আহে, নহয় জানো? যোনটো কলিজ ভি আছিলে, কলিজ ভিটো মানুহৰ স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক। কলিজ ভিটো ইউজ কৰিব হ'লে 21 দিনলৈকে, যোনটো আপোনাৰ ডিম পৰা ফাৰ্মত যদি ইউজ কৰি দিয়ে, ডিমটো ইউজ কৰিব নোৱাৰে, মানুহে খাব নোৱাৰে। আৰু মিট আপোনাৰ ব্ৰইলাৰ ফাৰ্মত ইউজ কৰিব হ'লে 21 দিনলৈকে মাংসটো খাব নোৱাৰে। খালত এটা প্ৰব্লেম আহে, সেইটো কেঞ্চাৰ ডিজিজ হয়। আপোনালোকক মই কৈ দিছোঁ, কৰ্কট ৰোগ হয়। সেইকাৰণে চৰকাৰেতো বেন কৰি দিলে। প্ৰত্যেকটো মেডিচিনৰ ওপৰত চৰকাৰে মানে এইটো ৰিচাৰ্চ চলাই থাকে লেবৰেটৰীত। কিবা যদি আপোনাৰ ডিফেক্ট পায় নহয়, সেইবিলাক বেন কৰি দিয়ে। আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰোঁ আজি। য়ংষ্টাৰ পল্ট্ৰি চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ইয়াৰ ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব। বহুত নজনা কথা আপোনালোকে শিকিবলৈ পাব। আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং। নতুনকৈ যদি আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আগলৈ আৰু আপোনালোকক পল্ট্ৰি ৰিলেটিভ ইনফৰমেশ্যন দি যাম। এতিয়া ৰাখিছোঁ। থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং। যোৱাগৈ আহোঁ তেতিয়া, প্ৰব্লেম হ'লে ফোন কৰিব হা। ফোন কৰিব।